নাই যিহেতু চাউল শেষ হ'ল, আজি মই গৈ আছোঁ মিললৈ। গতিকে মিলটো আজি কেনেকৈ চলা আজি সুধিম তাতো গৈ। আৰু আমাৰ টমটমো আহি গ'ল, গতিকে ব'লক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। মই এতিয়া যাম, এই গেটখন খুলি থৈছে, গেটখন ধুনীয়াকৈ মাৰি লওঁ, তাৰপিছত গৈ আছোঁ। আপোনালোকে চাই থাকক, ভাল লাগিব। বৰ্তমান ইয়াক মই মাতিছিলোঁ, মোৰ লগৰ হয় দেই, লগৰ মানে মোতকৈ সৰু হ'ব, এইটো কি বহি আছে। আৰু ভাবিছে আজি মই অকণমান টমটমটো চলাম, কেনেকুৱানো লাগে, বাছা চলোৱাৰ এক্সপিৰিয়েঞ্চটো আছে, কিন্তু আজি চলাম বুলি ভাবিছোঁ, কিয় নাজানো। পূৰা লৈ লৈছোঁ, প্ৰায় 75 কেজিমান হ'ব ধান লৈ যাম। এতিয়া জামগুৰি ওচৰত, মানে তেল ডিপুটোৰ ওচৰত শান্তিপুৰ বুলি কয়, তাত গৈ ধুনীয়াকৈ বনাম। গ'ল আমাৰ এয়া কুসুমতলা চেণ্টাৰ, কুসুমতলা চেণ্টাৰৰ পৰা এইফালে যাব লাগিব। আৰু এতিয়া মজাকৈ গৈ আছোঁ, একদম মানে আমাৰ কুসুমতলা চেণ্টাৰ, মানে আগৰ যিটো চেণ্টাৰ আছিলে এইটো চেণ্টাৰটো বহুত বদলি গ'ল আৰু। আৰু এইফালে যিহেতু গৰম দিনত খুব ৰ'দ হয়, এতিয়া আমাৰ বহুত ৰ'দ, সেইকাৰণে এইফালে ধুনীয়াকৈ পুলিখিনি লগাই লগাই দিছে, সৰু সৰু পুলিবিলাক। এতিয়া হোৱা নাই, হ'বগৈ, পিছলৈ বহুত ধুনীয়া হ'ব দেখিবলৈ। ধুনীয়াকৈ মানে গৈ আছোঁ, তাৰপিছত ইও মানে গৈ আছে, ইয়াৰ লগতে মানে মোৰ বহুত দিনৰ চিনাকি, তাৰপিছত মানে ইয়াক ফোন কৰিলোঁ, ফোন কৰি কথা চথা পাতিলোঁ, তাৰপিছত সি কৈছে হ'ব বাৰু যাওঁ। তাৰপিছত ইয়াকো দুটাখন কথা সুধিম বাৰু, তেনেকুৱা নহয়। এনেকৈ টমটমটো কিমানমান লৈছিলে দাম? 1,95,000। 1,95,000 লৈছিলে এইটো টমটম। আৰু সি বহুত কষ্ট কৰি এইটো টমটম লৈছে, মই মানে ধৰিব পাৰিছোঁ। আৰু ই যিহেতু বহুত কষ্ট কৰিছে, কাৰণ আজিৰ যুগত চব মানে কষ্টটো কৰিবই লাগিব, সেইটো নহয়। গাইছোঁ, মই যে কৈছিলোঁ আপোনালোকক টমটমটো এবাৰ চলাই দেখাম, সঁচাকৈ এবাৰ অকণমান চলাই দেখাম, এতিয়া নহয়, মানে এতিয়া ৰাস্তাটো হেৰি হৈছে ন, বেলেগ অকণমান গৈ লৈ টমটমটো এবাৰ চলাই দেখাম আপোনালোকক, কেনেকৈ চলাই ন, বাইক চাইক চলোৱা পূৰা এক্সপিৰিয়েঞ্চটো আছে টমটমনো কি আৰু, অকণমানহে খালি অকণমান কাটে খালি দেই, সেইটো অকণমান চলাই দেখাম আপোনালোকক। আৰু গাইছে মই চলাই গৈ আছোঁ আৰু, মজাকৈ গৈ আছোঁ আৰু, মানে কি আৰু, ভাল লাগে টমটমখন চলাই। আগতে এটা মানে সপোন এটা আছিল যে টমটম চলাম বুলি, যি মানে সপোনবোৰ পূৰা হ'বলৈ গৈও আছে দেই, একো চেকো নাপালে টমটমটো আৰু এনেকৈ কৰিব লাগিব আৰু। ঠিক আছে, টমটমটো চলাই আছে, ই ভালকৈ দেখাওক, মই ভিডিঅ'টো কৰা এইটো দেখিছোঁ নহয়, মজাকৈ চলাই আছে, পাইছোঁ দেই, কেছ নাই, মজা গাছ পূৰা একদম স্পীডে গৈ আছে বাৰু, ইমান লাহেকৈ যোৱা নাই, ধুনীয়াকৈ শিকি মেলি লৈছোঁ আৰু চলাই আছোঁ। আৰু ই নাজাৰাবিলাক দেখাই দিব দেই ধুনীয়াকৈ। মিলাহী পালোহি, মিলাহী পালোহি শান্তিপুৰৰ মিল, মই মানে কি টাৰ্ণিঙত চলোৱা নাই, সি চলাইছোঁ। আহি পালোহি, পোৱাৰ পিছত এতিয়া ধানখিনি হেৰি কৰিম। আমাৰ আইতাও আছে, আইতাক লগ পাই গ'লোঁ। আইতা কেনেকুৱা লাগে মোক লগ পাই? ভাল লাগিছে। হেৰি দেখাল চাওক, আইতা এটা ঘৰৰ হাঁহ ইমান ধুনীয়া চাওক, এইকেইটা হাঁহ, এইকেইটা। আৰু ইয়াৰ পৰা মেচিন চলি আছে, সেয়া চাই লওক, ধুনীয়াকৈ মজা কৰি দেখাই আছোঁ আপোনালোকক। আৰু ইয়াতে তিনিবাৰ ধান দিলে, দিয়াৰ পিছত এয়া মানুহজনে পূৰা ধুনীয়াকৈ উঠাই আছে ধানখিনি। এইটো এই ইয়াতে চেলাৰটোতে তিনিবাৰ দিব লাগে, দিয়াৰ পিছত হয় আৰু। এইটো হৈছে হালধি কুটোৱা মেচিনটো, ইয়াত হালধি দিব লাগে, তাৰপিছতে এডালে মানে এটা মটৰে গোটেইখিনি ঘূৰাই থাকে, মটৰটো আগতে দেখাই লওক। এইটো এইটো হৈছে চবতকৈ ডাঙৰ মটৰটো, ইয়ে মানে গোটেই মেচিন, তিনিটা মেচিন চলায়। এটাটো ধান, ধানটো তাত তিনিবাৰ দিব লাগে ন, ধানটো দিয়াৰ পিছত সেইটো চেলাৰত দিয়াৰ পিছত তাত, সেইটো হৈছে ধানৰ অকল। আৰু এইটো হৈছে আপোনাৰ সৰিয়হ, ইয়াত সৰিয়হখিনি দিব লাগে। আৰু এইটো হৈছে হালধি, আপোনালোকতো দেখালোৱে, এতিয়া হালধিটো দিব লাগে, সেয়া তিনিটা একেলগে ঘূৰে, ধান হোলাৰ আৰু সেইটো হৈছে চেলাৰ ন। আৰু আপোনাৰ তাততো তিনিবাৰে দিব লাগে, আৰু ইয়াতো ইয়াত দুবাৰমান দিলে হৈ যায় আৰু, তিনিবাৰ দিয়াৰ পিছত হয়। আৰু সেইটো তিনিবাৰ, সেইটো দুবাৰ তিনিবাৰমান দিব লাগে আৰু,
বাকি ইয়াত গাইস মানে তেনেকুৱা বিশেষ মানে এটা কথা এখন এবিলাক বহুত পুৰণি মেচিন দেই বহুত পুৰণি আপোনাৰ প্ৰায় 20 বছৰ 25 বছৰ মান পুৰণি এবিলাক আৰু এটো মিটাৰটো ন পুৰা ডাঙৰ মেচিন ঘূৰি থাকে ন সেইকাৰণে মিটাৰটো ডাঙৰ এয়া গাইস পুৰা চাললা আছে মানে আপোনালোকক দেখালো ভিডিওটো চাই যদি ভাল লাগিলে প্লিজ লাইক আর সাবস্ক্রাইব করবেন না পাইব থ্যাংক ইউ বাই।